চক শুটিং স্থলী লৈ গৈছে আপোনালোক চক শুটিং চলি আছে এইজন ব্যক্তিলে মন কওক শ্বুটিঙত এনেকে শ্বুটিং চলি আছে এইজন ব্যক্তি এনেকে শুই আছে আহি পেলাই আমাৰ বিকাশ কোঁৱৰ এইজন চব একদম পুৰা নাক বুজাই বুজাই শুই আছে শ্বুটিঙত এনেকুৱাই হয় ক'ব নোৱাৰে সংসাৰৰ কথা অনুভৱ ভালেই আৰু
এইবোৰ কাম কৰি থাকিয়ে ভাল লাগে মজা গানটো গানটো কেনেকুৱা মানে যেতিয়াবা শুনিছো সেইটোৱে শুনিছো গানটো ভাল হ'ব জানে ভাল ভাল লাগে প্রোডাকশন ম্যানেজার